ইমান দিন মানে আজি হেৰি ফেব্ৰুৱাৰীত আৰম্ভ হৈছিল চাগে ৰাস্তাটো মোৰ ঠিক মনত নাই কিন্তু আজি ছমাহ হোৱা নাই আজি ছমাহ হোৱা নাই ৰাস্তাৰ কাম তাৰ আজি ছমাহ নহওঁতে আজি ৰাস্তাৰ এনেকুৱা অৱস্থা আমাৰ মানুহখিনি এনেকুৱা হৈছে আমাৰ ল'ৰা ছোৱালীটো স্কুল বন্ধ হৈছে ভালে কথা কিন্তু এখন এটা ঠেলা নিব নোৱাৰে এখন গাড়ী নচলে এখন চাইকেল অন্ততঃ এখন চাইকেলো আজি বোজা কঢ়িয়াই আনে চাইকেল এখন নিব পৰা অৱস্থাত নাই ৰাস্তা এই 11 লাখ টকাত চেংচাছ আছিলে এই ৰাস্তাখন চেন গেবেলৰ কিন্তু আপোনালোকে চাব পাৰে ইয়াতে 6 ইঞ্চি বোলে 500 মিটাৰ আছিলে ৰাস্তাটোৰ যে 500 মিটাৰ আছিলে চেন গেবেল আছিলে 6 ইঞ্চিৰ কিন্তু আপোনালোকে চাব পাৰে 6 ইঞ্চিৰ 1 ইঞ্চি 1.5 ইঞ্চিও কি জানি নহ'বহে চাগে এনেকুৱা পৰিস্থিতি হৈছে আমি আমাৰ গাঁৱত কিবা যদি এটা অসুবিধা হয় কিবা এটা যদি আমি ইমাৰ্জেঞ্চি কিবা এটা কাম কৰিব লাগে এম্বুলেঞ্চো দূৰৰ কথা এম্বুলেঞ্চ দূৰৰ কথা চাইকেল এখনকো আমি সোমাই হেনে ততাতে আমি মেডিকেল পঞ্চাবৰ কাৰণে আমি ওচৰত আমি কিবা কৰিব নোৱাৰোঁ।